হেল্ল, আজিৰ ভিডিঅ'টোত আপোনালোকে দেখিব আমাৰ ঘৰৰ ফুলৰ বাগিচা, যিখিনি মা দেউতাহঁতে কৰিছে, অকণমান পাচলিৰ খেতি, যিখিনিও মা দেউতাহঁতে কৰিছে, আৰু আমাৰ ঘৰত অহা কেইটামান নতুন সদস্যৰ লগতো আপোনালোকক চিনাকি কৰাই দিম, হ'বনে বাৰু? আৰু লগতে মা আৰু মই লগ হৈ অকণমান পেডিকিউৰ টাইপ কৰিলোঁ, সেইখিনিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। দুষ্ট চুবুৰীয়া কৰা বদমাছিখিনিও আপোনালোকক দেখুৱাম, তামাম খেলিছে কিন্তু। আৰু লগতে ঘৰৰে বাৰ্থডে এখনো আছে, বাৰ্থডে স্পেচিয়েল বিৰিয়ানীও আছে, এই গোটেইখিনি দেখুৱাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আবেলিৰ সময় এইখিনি সময়ত কৰিব বিশেষ একো নাথাকে। এইখন পঢ়িব লৈছোঁ আবিৰ ইন্দ্ৰাণী শৰ্মাৰ, জে ই চি ৰাইটাৰ ইন্দ্ৰাণী শৰ্মা, সকলোৱে চিনিয়ে পায়। এইখন কিতাপ আনিছিলোঁ বুক ফেয়াৰ যেতিয়া চলিছিল, মই যে গৈছিলোঁ, ব্লগ বনাইছিলোঁ মই তেতিয়া, তেতিয়াৰে কিতাপ মই এতিয়ালৈকে পঢ়াই নাই। আচলতে ব্যস্ততাৰ মাজতে আৰু কিবা কিবি কিতাপো আছিলে, আৰু লগতে ইণ্টাৰভিউ চলি আছিলে ন, চৰকাৰী ইটো সিটো চলি আছিলে। তো আমাৰ মাৰ মতে মানে মোৰ মায়ে কয় যে মই বোলে ইণ্টাৰভিউ চিণ্টাৰভিউ থাকিলে বা কিবা পৰীক্ষা চৰীক্ষা থাকিলে জোখতকৈ বেছি বাহিৰা কিতাপ পঢ়ো, সেইকাৰণে এইখনৰ মই লেমিনেশ্যনটো খোলাই নাছিলোঁ, এই মাত্ৰ খুলি পেলাই থৈ আহিলোঁ। বাহিৰৰ পৰিৱেশত ধুনীয়াকৈ এনেকৈ বহি লৈছোঁ, বেষ্ট ফিলিং। এইফালে পথাৰত ল'ৰাবিলাকে খেলি আছে, কোনোবাই চোতাল সাৰি আছে, ভাল লাগে এইখিনি সময়ত মানে অলপ পৰিৱেশটো হেৰি হৈ যায়। আৰু আমাৰ ফুলকেইডাল পাত ফুল কি বুলি কয় নাজানো, নামটো ভালকৈ নাজানো, গোন্ধটো কিন্তু বিৰাট ভয়ানক। এইটো বহুত মানে এইবিলাক মানি প্লেণ্টেশ্যন যেতিয়া ৰুইছিল তেতিয়া এইডাল ৰোৱা গৈছিলে, মুৰি মুৰি জীয়াই আছে, মানে মানে উঘালি পেলাম বুলি ভাবিছিলোঁ, কিন্তু এইবাৰ আহিছে কিবাকৈ, অলপমান ভাল লাগিছে। আৰু এইকেইডাল ছিজনেল ফ্লাৱাৰ, ছিজনটো গুচিয়ে গ'ল নহয়, ঠাণ্ডাৰ দিনৰ ফ্লাৱাৰ হেৰি আছিলে, বোলে এইটো এটা হোৱাইট কালাৰৰ, এইটো এটা আৰু এইটো, এইটোতো একদম মৰিয়ে গৈছে, ফুলো নাই, একো নাই, কলি চলিও নাই, এইটো অলপ অলপ আছে বাচি, এইটো পিংক কালাৰ, বাকীবিলাকতো পাত ফুল পাতৰ। এইটো এইটো ধুনীয়াকৈ বাঢ়ি আহিছে, মানে এইটো প্ৰপাৰ ৰ'দ পৰে, ৰ'দো পৰে আৰু পানীটো চবতে দিয়ে থাকে মাহঁতে, কিন্তু এইটো ধুনীয়াকৈ আহিছে, এইটো আছে, এইটো বাঢ়িছে, কিন্তু সেইটো বেছি ধুনীয়াকৈ বাঢ়িছে। তো এতিয়া আমি ৰখিছোঁ কিজানি ছিজনেল ফ্লাৱাৰকেইডাল থাকে, মানুহে কয় ছিজনেল ফ্লাৱাৰ নাথাকে, ছিজনেল ফ্লাৱাৰ বুলি নাথাকে, কৈছে আৰু যে বৰষুণৰ পানী পৰিলেহে মানে ছিজনেল ফ্লাৱাৰবিলাক মৰি যায়, বাৰিষাত নাথাকে। তো ইয়াতেতো এতিয়া মানে ইয়াতে পানী বৰষুণ নপৰে, এইটো যে আশ্ৰেণী পৰে মানে এনেকৈ বা চিটকনি বুলি যে কয় সেইটো পৰে, এতিয়া নাজানো আমি যিমান দেৰি পাৰোঁ ৰাখি থৈ দিছোঁ, যদি থাকে ভাল লাগিব আৰু, ধুনীয়া হৈ আছে। তো সেইকাৰণে ফুলটো, এইটো ফুলক কেন্ধে মালতী বুলি কয়, ঠাই বিশেষে বেলেগ কয়, অৰিজিনেল নামটো নাৰ্জী ফুলেই হয়। এইবাৰ ইমান ডাঙৰকৈও লগা নাই আৰু এডালে আমাৰ বেছি নাই, বাকী এইবিলাক পাত ফুল এইকাৰণে ৰুইছোঁ, এইবিলাক অল ছিজন থাকে, পটকৈ মৰিও নাযায়, ভালকৈ ৰাখিলে থাকি যায়, সেইকাৰণে কৰিছোঁ। 8-9 বছৰতো আছে এইডাল ফুল, বিশেষকৈ পূজাৰ সময়ত বহুত প্ৰয়োজন হয়, পূজা বা কিবা শৰাই চৰাই দিলে, ইমান ধুনীয়াকৈ ফুলি আছে এইটো, শৰাই চৰাই কিবা দিলে এইডাল বহুত হেল্পফুল হয়। আৰু এডাল চম্পা ফুল, এতিয়াতো লঠঙা হৈ গৈছে, বাৰিষাত ইমান সুন্দৰ দেখি মানে লাগিছে কেইটামান, এইবিলাক এইবিলাক অলপ অলপ লাগিছে, মানে অকল পাত পাত নাইয়ে বেছি, এতিয়া নতুন নতুন কোমল পাত আহিব নহয় বহাগত, কি সুন্দৰ দেখি। আৰু এইবিলাক তাৰমানে তলত যেতিয়া পৰে একদম বগা বগা হৈ থাকে, আৰু ইফালেও পৰে, ইফালে পৰিলে এতিয়াতো বাৰু শিল আছে, এনেই পৰি থাকিলে বৰ সুন্দৰ দেখি। আৰু এইডাল যে এইডাল হেৰি কথন্দা ফুল, বগা কথন্দা, বেমাৰ আজাৰত বহুত প্ৰয়োজন হয়, পূজাতো দিব পাৰি, আমাৰ নহয় ওচৰৰে বৰমাহঁতৰ, সেইডাল ফুল বাৰিষা যেতিয়া ফুল একদম ভৰি ফুলে, এই গছডালৰ কলি আছে, আপোনালোকে যদি ভালকৈ চাই দেখিব, ফুল ফুলিও আছে, কলি বহুত আছে, সেইবিলাক একেলগে যেতিয়া ফুলে ৰাতি জোনাকৰ পোহৰত ইমান ধুনীয়া দেখি গছডাল, মই কেতিয়াবা দেখুৱাম বুলি কওঁহে, দেখুৱাই কাৰণে নহয়, কাৰণ মোবাইলৰ কোৱালিটিটোৰ কাৰণে দেখুওৱা নহয়, মানে কি হয় ৰাতিৰ হেৰিটো অলপ বেলেগটো, কোৱালিটিটো অলপ ভাল হ'ব লাগে, তো জোনাক জোনৰ পোহৰত আমি ভাল দেখোঁ, এতিয়া কেমেৰাত ইমান ভাল নেদেখি, ইমান ধুনীয়া হয় এইডাল ফুলডাল, মোৰ পিছফালেই আছে আমাৰ ঘৰৰ পৰা দেখি, চম্পা ফুলডাল ধুনীয়া দেখি, আৰু সেইডাল ফুল যেতিয়া গোটেই জোপোহা হৈ লাগিব আল্টিমেট লাগে। আৰু ফুলক কি বুলি কয়, ফুল নহয় এডাল গছ তলৰ পৰা জোপোহা হৈ যায় যে, আমি আগতে বিদ্যাৰ পাত বুলি কওঁ, আমাৰ নাছিলে, বেলেগৰ পৰা আমি এনেকৈ অলপ অলপ ছিঙি আনো, আনি কিনে প্ৰত্যেকখন কিতাপৰ ফাক মাজত পেজৰ মাজত সোমাই থওঁ, মানে বিদ্যাৰ পাত বুলি কয় এয়া, নাজানো কোনোবাই ঝাওবন বুলিও কয় নেকি, বা কোনোবা কয় এইটো গছ ৰুলে বোলে খেতিৰ কাৰণে উপযোগী নহয়, গম নাপাওঁ কি খেতিৰ কথা কৈছে, কাৰণ এইফালে আমাৰ বিলাহী আছে, সেইডাল লাগিছে, আৰু এইফালে দেউতাই কিবা কিবি খেতি কৰিছে, আৰু এইডাল গোলাপ ফুল, ৰঙা গোলাপ, ওখ হ'লে বেছি ধুনীয়া, এইডাল যেনেকৈ আছে এডালো বহুত বছৰ হ'ল, ধুনীয়াকৈ আছে, এয়া আমাৰ মামাহঁতৰ ঘৰৰ সঁচ, মানে মামাহঁতৰ পৰা আনিছিলোঁ, সিহঁতৰ গছডালটো বহুত ওখ হয়, বহুত জোপোহা হয়, বহুত ডাঙৰ হয়, এইবাৰ গ'লে দেখুৱাম বাৰু। সেইডালৰে এডাল তগৰ ফুল চাগে, এডাল তগৰ ফুল, এডালো বাৰিষাৰ সময়ত ফুলে, চাগাল যেতিয়া ফুলে, এই আমাৰ এইটো ৱালৰ সিপাৰে ৰাস্তাটো আছে নহয়, বাটেদি কোনোবা গ'লে ইমান ধুনীয়া গোন্ধায়, কোনোবা নহয় আমি গ'লেও পাওঁ, ইমান ধুনীয়া গোন্ধায় তগৰ ফুলডাল ফুলিলে,
আৰু এইফালে এইবিলাক কিবা কিবি ৰুই থৈ দিছে, এডাল সৰু কথন্দা, মিনি কথন্দা যে আজিকালি ওলাইছে হাইব্ৰিড, এয়া আৰু এইবিলাক পাত ফুল। এইটো এইটো ৰান্ধনি ফুল বুলি কয়। আমাৰ এইফালে ৰান্ধনিয়ে যেতিয়া দুপৰীয়া ভাত বনাব যায় সেইখিনি সময়ত বোলে ফুলটো ফুলে, এতিয়া ফুলিব হোৱা নাই। এডাল অশোক ফুল, এডাল অশোক ফুল, এডালো বাৰিষাতে ফুলিব। এডাল নৰসিংহৰ সৰুকৈ গছ, আৰু এইফালে সেইডাল পাৰিজাত ফুল, এডাল ফুলিলে একদম ওখ হৈ ওপৰলৈকে ফুলে, ওপৰৰ পৰা দেখা পায়। বগা গোলাপ, এইবিলাক তামোল চামোল ৰুই থৈ দিছে। এয়া কাঁইটীয়া ফুল, এই দেউতাহঁতে দাদাই আনিছিল নেকি নে মায়ে, মানুহে কয় ঘৰত কাঁইটীয়া ফুল ৰাখিব নালাগে বোলে, সেইকাৰণে এক্সট্ৰাকৈ সেইখিনি ছাইড কৰি থৈ দিছে, এইখিনি পেলাই দিব লাগিব। কেকটাছে হওক বা যিকোনো কাঁইটীয়া ফুল ঘৰত ৰাখিব নালাগে। এডাল বিলাহী দেখিছে, সৰু সৰু লাগি আছে। এয়া ঘৰৰ বস্তু লাগি যেতিয়া ডাঙৰ হয় ছিঙিব বৰ ভাল লাগে, সেইফালে এইবিলাক হৈ আছে। এডাল চোতালৰ মাজতে আম, আৰু এডাল মধুৰি আম, এডাল খাব নোপোৱা বেঙেনা এডাল হৈ আছে। কি গছ বোলো ভালকৈ ঘৰৰ খেতিখিনিকে দেখুৱাওঁ। অ' অ' এই উমনি দিছিলে, এইকেইটা সৰু সৰু পোৱালি ওলাইছে, তিনিটা কণীকেইটা দিছিলে বা দহটাৰ বেছি দিছিলে বাৰু, এইটো পোৱালি তিনিটা হৈছে আজিহে ওলাইছে, আজি নে কালি ওলাই, চাৰিটা চাৰিটা, ওৱান টু থ্ৰী ফ'ৰ, এই চাৰিটা। মাকৰ খং উঠিছে মই যে ওচৰত আহিছোঁ, মই পাহৰিয়ে গ'লোঁ ইয়াত যে, ইয়াতে কি মৰম লাগে ন, এইবিলাক সৰু চব জন্তু জীৱ এইবিলাকৰ সৰু পোৱালি এনেও মৰম লাগে। এইবিলাক যে ফুল ফল বা পাচলি যিয়ে হওক এইবিলাকো চবতে দেউতাৰে অৱদান, আৰু মা মাও লাগে ফুলত, মায়ে বেছিকৈ লাগে খেতিতকৈ। খালী খেতিৰ ক্ষেত্ৰত মায়ে কৈ থাকে যে এইটো কৰকচোন এইটো কৰকচোন এনেকুৱা, আৰু অলপতো কৰিবই কিন্তু ফুলত মায়ে বেছিকৈ লাগে। তো মই মানে এই টাপ চাপ আনি দিয়া বা এডভাইজে দিওঁ যে এইটো বস্তু ইয়াতে থাকিব নালাগিছিল, ইয়াতে থাকিব লাগিছিল। কি হয় ৰাতিপুৱাৰ সময়ত মোৰ উঠোঁতে দেৰি হয়, তাৰপৰা স্কুল যোৱা মই ব্যস্ততা, ৰবিবাৰটোতনো কি আৰু, কেতিয়াবা মন গ'লে পানী দিওঁ কেতিয়াবা নিদিওঁ, সেনেকুৱা লাহে লাহে হেবিট কৰিছোঁ এইবিলাক। তো এইফালে পিছফালে আৰু এটা আৰু অলপ আছে, এইফালে বিশেষ খেতি নাই, নেমু টেঙাৰ গছ আছে দুডাল একেলগে, সৰু নেমু টেঙা, সেইটো দেখিছেনে সৰু হৈ আছে ডাঙৰ হোৱা নাই, ইয়াতে দুডাল একেলগে আছে। আৰু নেমু টেঙা চিঙাত এক্সপাৰ্ট আমাৰ দাদা, সি আহিলে সি মানে গোটেই ঘৰটোৰ মানে এইবিলাকৰ চাৰিওফালে ঘূৰিব, ঘূৰি পেলাই সি মানে যেইটা নেমু টেঙা থাকে দেউতাহঁতে মানা কৰিলেও সি চিঙিব, এইটো এটা ডাঙৰ হৈছে এইটো। আৰু সৰু সৰু আছে কল দুডাল আছে, কলৰ গছ দুডাল আছে, বেৰাখনৰ সিপাৰে আছে, আমিয়ে এনেই ৰুই থৈ দিছোঁ। তথাপিও মই চাগে এইফালে কমেও আজিলৈকে ছয় সাতবাৰ বা দহবাৰ ধৰিব পাৰে, দহবাৰতকৈ ওপৰ মই আহি পোৱা নাই, কাৰণ ইহঁতে কামখিনি কৰিয়ে থাকে, এনেই কিয় আহিব লাগে তেনেকুৱা। আজি মন গ'ল দেখোন অলপমান ঘূৰি চুৰি চাওঁ বোলো, সেইকাৰণে ওলাই আহিছিলোঁ এইটোৱে আৰু। পথাৰখন মই যে ক'লোঁ ল'ৰাবিলাকে খেলি আছে, এইখন এই দেৱালয়, মদন কামদেৱ দেৱালয়ৰ পথাৰ মানে মাটি। সাতটা মুৰ্গী বেমাৰ লাগি একদিন মানে এটাৰ একদিনৰ পিছত একদিন, কেতিয়াবা অল্টাৰনেট একদিন এৰি একদিন তেনেকৈ মৰি গ'ল। মই বাৰু ইমান মুৰ্গী চুৰ্গী ভাল নাপাওঁ, বহুত হুলস্থুল হয়, মই একদম শান্ত পৰিৱেশ ভাল পাওঁ, মুৰ্গী বহুত হুলস্থুল কৰে। সেইবিলাক কথাত তাৰমানে মাক জোখাই থাকোঁ আৰু, মুৰ্গীবিলাক মানে নালাগে বিক্ৰী কৰি দিওঁ নেকি অমুক নেকি তমুক তেনেকৈ কৈ থাকোঁতে বেমাৰ লাগিলে মাৰ, আৰু তাকে আমাক দম দি থাকে আৰু, তহঁতে বোলে শান্তিত একো কৰিব নিদিয়ে, সেইকাৰণে মৰি মৰি গ'ল। সেইকাৰণে নহয় বেমাৰে আহিছিলে এটা সময়ত, লাষ্টত সেই দুটা বাচিলে। আমাৰ আমডাল, এইডাল এডাল আম এই চাপৰতে মানে জোপোহা হৈ গৈছে, এইফালেও হালি গৈছে দূৰৰ পৰা মানে ৰাস্তাৰ পৰা, বৰ ধুনীয়া দেখি আমডাল মানে জোপোহা যে, তো চাপৰতে লাগা আৰু সেইফালে উলমি যোৱা। কিন্তু এইবাৰ দুখৰ কথা, ফুলেই ফুলা নাই, মানে ফুলিছিল একদমেই কম ফুলিছিল, এনেই অইনবাৰ বতাহ দিলে তলত একদম পুৰা ফুলেই ফুল হৈ থাকে। তাত হয়তো গোটেই গছডালত বিছটামান ফুল মানে কলি হৈছে নেকি সৰু সৰু, বহাগৰ বিহুলৈকে চাগে সেইকেইটাও ক'ত থাকিব ইমান চিঅ' নহয়। আমডাল মানে বিৰাট সৰু হয়, চাইজটো সৰু আমটোৰ, কিন্তু মিঠা হয় টেষ্টি হয়, মানে টেঙাত যে কাটি খায় সেইটো আম নহয়, সেইবিধ আম মানে সেনেকুৱা টেঙা নহয়, টেঙাটো কেঁচাটো মানে মিঠা মিঠাই লাগে অলপ, আৰু পকিলে বহুত ধুনীয়া হয়, সেইকাৰণেবিলাক লাগে উলমি উলমি লাগে নহয়, ধুনীয়াকৈ সৰু ল'ৰা ছোৱালীও মানে ছিঙি আনিব পাৰে, চবে ভাল পায়। কিন্তু এইবাৰ জানো মানুহে কয় মুখ লগা বুলি, গাঁৱত এইবিলাক চলে ন মুখ লগা এইবিলাক, তো মুখে লাগিছে নে কিবা কিবা প্ৰব্লেমেই হৈছে নাজানো। এইখন যে হৰেকমাল, আপোনালোকৰ ফালে যায় নে ক'বচোন, গান এটা বজাই বজাই লৈ আহে জমনিহঁতৰ পৰা, গানটো বজাই বজাই আহি থাকিব। আৰু খেতিখন বহুত দেখুৱালোঁ, এতিয়া অলপমান কিতাপখন আৰম্ভ কৰোঁ। আমাৰে ভতিজী ছোৱালী, তাইৰ বাৰ্থডে আছে গধূলি, তালৈকে যাম, তাতে অকণমান অকণমান ভ্লগ কৰি একেবাৰে তেতিয়া লগ পাই আছোঁ। আবেলিৰ সময় মা দেউতা শুই উঠিলে, অলপ অলপ দুটাই ৰেষ্ট ল'লে চাহ খাই বোলে, চাহখিনি দি লওঁ, তাৰপিছত মই কৰিবলগীয়া এটা বিশেষ কাম আছে। ৰাতিপুৱাৰ পৰা আজি ঢেৰ কাম কৰিছোঁ, ইমান কৰিছোঁ ইমান কৰিছোঁ, মানে দহটা বজাৰ পৰা ডেৰটা বজালৈকে মই কামকেই কৰিছোঁ।
কাম মানে কি বহুত বহুত দিনৰ এইবিলাক কিবা কিবি বস্তু থাকে ন আজি পেলাই দিম কালি পেলাই দিম বা পিছত লাগিব পাৰে বুলি থওঁতে থওঁতে ইমান হৈ গৈছিলে সেইবিলাক সব উলিয়াই পেলাই দিছোঁ আৰু অলপ চাফ চাফাই গৈছিলে সেইখিনিও কৰিছোঁ সেইকাৰণে মোৰ বহুত ভাগৰ লাগিছিলে মই হ'ম বুলি ভাবিছিলোঁ কিন্তু সময়ৰ অভাৱ সেইকাৰণে মই নুখুলোঁ এতিয়া মাহঁতক চাহ তাহ দিলোঁ মই ভৰিখন অকণমান চৰ্চা কৰোঁ মানে ভৰিখনৰ স্কিনটো অলপমান চৰ্চা কৰোঁ এই মানে কি হৈছে মোৰ স্কিনৰ মানে বিশেষকৈ ভৰিৰ বডিৰ আইৰণ কেলছিয়াম আৰু ভিটামিন ইৰ বহুত নহয় চৰি ভিটামিন চি বহুত কমি গৈছে যাৰ কাৰণে গেৰুৱা আপোনালোকৰো হৈছেগৈ গুৰুহা বুলিও কয় আমি গেৰুৱা বুলি কওঁ গেৰুৱাত সেয়া ফাটি ফাটি যায় মোৰ এটা গেৰুৱা ঠিকে থাকে এটা গেৰুৱা মানে পূৰা ফাটি যায় আৰু মই আজি যে চাফা কৰিম কালি কালি দিনটো থাকিব পৰহিলৈকে আকৌ সেয়াই হয় বিষ বিষাই মানে বিষ উঠে অকল গেৰুৱা গোটেই ভৰিখনৰ নহয় গেৰুৱাটো মানে কিবা এটা বিষ উঠে ঘৰৰ তিৰোতাসকলে কাম বেছিকৈ কৰিলে গেৰুৱা ভাটা দেখিছোঁ মাৰো হয় কিন্তু পিছতহে গম পালোঁ মা আৰু মোৰ ছেম প্ৰব্লেম ভিটামিনৰ অভাৱ যিমান চাফা কৰিলেও এনেকৈয়ে থাকে মই বিফৰটো দেখুৱাব পাহৰিলোঁ এইটো আফটাৰ আৰু ব্ৰাইটনেছ আহে আৰু এই এনেকৈ কৰাৰ পিছত আৰু ভৰিখনো পাতল পাতল লাগে ভাল ভাল লাগে এইটো গেৰুৱাটো চিকচিকীয়া হৈ আছে এতিয়া কালি পৰহি মানে যদি মই চাওঁ ফাট এতিয়াও ফাটা আছে কিন্তু ক'লাখিনি ওলাই যায় ন লেতেৰা লেতেৰা সোমাই গ'লে এতিয়াও ফাটা আছে দুদিনমান পিছত আকৌ সেইখিনি কৰি উঠিছিলোঁহে আহি পালে চুব বদমাচিবিলাক কৰে মৰমো লাগে আপোনালোকেও চাওকচোন বেলুনটো আহিলে ভয় কৰে আকৌ বাৰ্থডে কেক কাটাৰ আগতে মোক মাতিছিলে মোৰ আহিবহে নহয় ব্যস্ত থকাৰ কাৰণে চুবৰ লগত আহিছোঁ এতিয়া তুমি বনাই দিব লাগে বায়েকে দিব লাগে বনাই আৰু নিজে বাৰ্থডে গাৰ্লে বনাই লৈছে অ' চাওক ক্লিপটো পৰি যাব এতিয়া এইফালে হৈছো ৰবা ৰবা মই ভালকৈ মাৰি দি আছোঁ স্কার্ট এটি একেবারে কিউট লাগিছে লাজ নকৰা মানুহকেইটাক অলপ ভিডিও কৰি থৈছে ইহঁতে চাই আছে খোৱা আকৌ আৰম্ভ কৰা পানী খাইছে ইহঁতে এইখিনি খোৱালে ৰখি থাকিম মই দিয়া দিয়া খোৱা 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 বাৰ্থডে গালৰ ডিমাণ্ড বাৰ্থডেত বোলে থাকিব লাগিব চিকেন বিৰিয়ানী আৰু সেয়াই হ'ল টেষ্টি বনাইছিলে কিন্তু বনাইছে পিছে বৌয়ে আৰু দাদাজনেও ভালে বনায় কিন্তু বৌয়ে বনালে অলপ বেছিকৈ খাই ল'ব দিলে বৌয়ে খাই ল'লোঁ পূৰা বাৰ্থডে চাৰ্থডে খাই আহিলোঁ আৰু পূৰা বিৰিয়ানী বিৰিয়ানী হৈ গৈছে এতিয়া খুব বহে লাগে ভাত পানী নাখাওঁ কালি স্কুলত যাব লাগিব যদি ইয়াতে সামৰোঁ লগ পাই আছোঁ আন এটা ভিডিঅ'ত বাই বাই